তোর আমার শিরোমণি, হে মাধব বনর মণি। চাহ হৈ আছে, এমায়ে পিঠা বনাইছে, পিঠা খাব লাগিব এতিয়া। চাহ কাপেৰে দিনটো আৰম্ভণি কৰিছোঁ। আহক আজি অলপ মানে মোৰ নিজৰ মানে ঘৰখনৰ পৰিৱেশটো দেখুৱাম, লগতে মই কি কৰি আছোঁ এইকেইটা দিন, লকডাউনৰ কেইটা দিন কি কাম উলিয়াই লৈছোঁ সেইটো অকণমান দেখুৱাম। আহক বাৰু আৰম্ভ কৰোঁ ভিডিঅ'টো। এয়া মোৰ ঘৰৰ পিছফালৰ পৰিৱেশ। এতিয়া সন্মুখৰ ফালে দেখুৱাইছোঁ বাৰু, আৰু মই এইকেইদিন ব্যস্ত হৈছোঁ। এইবিলাক যে এই বেৰখন দেখিছে, মানে তামোল গছ, মৰা তামোল গছ কাটি পেলাই এই বেৰৰ কাম কৰি আছোঁ মই। মানে মই এইখিনি জেগা বেৰিব লাগে, এইখিনি জেগা ৰাস্তাত, সেইটো কাম কৰি আছোঁ মই এইকেইটা দিন। লকডাউন বুলি একে কৰি আছোঁ আৰু, এনেই সময় নাপাওঁ বাৰু। সেইখন হ'ল জাতীয় বিদ্যালয় সন্মুখত, আৰু এটা অংগনবাড়ী চেণ্টাৰ আছে। এয়াই আৰু। আৰু এতিয়া কি কি কাম কৰি আছোঁ মই এইটো দেখুৱাই আছোঁ বাৰু। এতিয়া এবাৰ গাড়ীখন ষ্টাৰ্ট দিওঁ, কাৰখন ষ্টাৰ্ট দিওঁ। চলাবতো নোৱাৰোঁ, ষ্টাৰ্ট দি থাকিবলগীয়া হৈছে ৰাতিপুৱা ৰাতিপুৱা। সদায় এবাৰ ষ্টাৰ্ট দিওঁ, নহ'লে আকৌ বেটাৰীটো বহি যাব। আৰু এইকেইদিন মই এই মৰা তামোল গছবিলাক এনেকৈ কাটিছোঁ, কাটি এনেকুৱাই জোখ কৰি লৈ, জোখ কৰি লৈ বাকলিবিলাক এনেকৈ এৰুৱাই দিছোঁ, এৰুৱাই পেলাই বেৰাৰ কাম কৰি আছোঁ আৰু। আৰু এয়া হ'ল আমাৰ ৰাস্তাৰ পৰিৱেশ। ৰাস্তাত চাওক এটা মানুহ নাই। এতিয়া ভিডিঅ'টো সমাপ্ত কৰিম। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।